হেল্ল' ফ্ৰেণ্ড, কাৰায়ন্ত আছামলৈ স্বাগতম। আজি আপোনালোকক এজোপা গছৰ লগত পৰিচয় কৰাই দিবলৈ লৈছোঁ। এই গছজোপা হৈছে ইন্দুমালা, এজোপা গুল্মজাতীয় গছ। ই ডালৰ পৰাই হয়। যিসকলে আমাৰ চাহ খেতি কৰিছে তেখেতসকলৰ কাৰণে এই গছজোপা বৰ প্ৰয়োজনীয় গছ। এই গছজোপা জোপোহা হয়, ই চাহ খেতিত সুন্দৰ ছাঁ দিয়ে। ইয়াৰ গুটি আপোনাৰ শাওন ভাদ মাহৰ পৰা ফুলিবলৈ আৰম্ভ কৰে। চ'ত বহাগত ইয়াৰ গুটিবিলাক পুৰঠ হয়। ইয়াৰ গুটিবিলাক আপুনি ছটিয়াই দিলেও গছ হয়, নাইবা এই শাওন ভাদ মাহতেই যেতিয়া বৰষুণ হৈ থাকে তেতিয়া ইয়াৰ ডালবিলাক আপুনি এখন কাপোৰেৰে গোবৰৰ সৈতে যদি ডাল এটা চুৰুকি বান্ধি দিয়ে তেতিয়া ইয়াৰ ডাল ধৰিব পাৰি আৰু তাৰ পৰা শিপা ওলায়, তেতিয়া নতুন গছ হয়। ই চাহ বাগানৰ কাৰণে অতি উত্তম গছ, গৰু ছাগলীৰ অতি প্ৰিয় খাদ্য। যদি আপোনাৰ ঘৰত গৰু ছাগলী আছে বা বাগান আছে তেতিয়া আপুনি বাগানত ইয়াৰ গছ ৰোপণ কৰক আৰু এমুঠা এমুঠা কাটি আনি গৰু বা ছাগলীক আপুনি দিয়ক। আপোনাৰ দুটা উপায় আপুনি লাভৱান হ'ব। মোৰ ভিডিঅ'টো নিশ্চয় চাই আপুনি ভাল পাব। আজিলৈ আহোঁ, ধন্যবাদ।